মোৰ ছাত্ৰ ছাত্ৰী তথা বন্ধু বান্ধৱীসকল লগতে মোৰ শ্ৰদ্ধেয় দাদা বাইদেউসকল আজি আকৌ লৈ আহিছোঁ এটি নতুন ভিডিঅ' আজি ভিডিঅ'টোত আলোচনা কৰিম যে আমি আমাৰ সন্মুখত যি 14 নৱেম্বৰ আছে 14 নৱেম্বৰ অৰ্থাৎ শিশু দিৱসৰ বক্তব্য কেনেদৰে ৰাখিব পাৰি তো প্ৰথমতে আৰম্ভ কৰি আমি আমাৰ সম্বোধন কাৰ্যসূচী আৰু তাৰে পৰাই আমি আমাৰ ভাষণটো আৰম্ভ কৰিম তো চাওক প্ৰথমতে আৰম্ভ কৰিব মই যেনেকৈ আৰম্ভ কৰিম পৰম শ্ৰদ্ধাৰ আজিৰ সভাৰ সভাপতিত্বৰ আসন অলংকৃত কৰা সন্মানীয় সভাপতি মহোদয় মঞ্চত উপবিষ্ট সন্মানীয় শিক্ষক শিক্ষাৰ্থী তথা ছাৰ বাইদেউসকল মঞ্চৰ সন্মুখত বহি থকা সন্মানীয় দাদা বাইদেউ মৰমৰ বন্ধু বান্ধৱী আৰু ভাইটি ভণ্টিসকল সকলোকে মই মোৰ ফালৰ পৰা যাচিছোঁ আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন এইখিনি কোৱাৰ পিছতে আমি আমাৰ মূল কথালৈ গুচি যাম যে কিয় আমি আজি শিশু দিৱস 1989 চনৰ 14 নৱেম্বৰ এই দিনটোতে স্বাধীন ভাৰতৰ প্ৰথমজন প্ৰধানমন্ত্ৰী পণ্ডিত জৱাহৰলাল নেহৰুৱে এলাহাবাদত জন্মগ্ৰহণ কৰিছিল তেখেত আছিল একেদৰে ৰাজনীতিবিদ চিন্তাবিদ লিখক আৰু ভাৰতৰ স্বাধীনতা যুঁজাৰু শিশুসকলক তেখেতে খুব ভাল পাইছিল শিশুসকলক তেওঁ অতি মৰমৰ আৰু আদৰৰ কৰিছিল সকলো শিশুৰ বাবে তেওঁ আছিল মৰমৰ নেহৰু খুৰা তেওঁ শিশুসকলৰ শিক্ষা দীক্ষা আৰু সৰ্বতো প্ৰকাৰৰ কল্যাণৰ বাবে অধিক গুৰুত্ব আৰোপ কৰিছিল পণ্ডিত নেহৰুৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰি আৰু শিশুৰ প্ৰতি থকা তেওঁৰ মৰম ভাল পোৱাৰ বাবে তেওঁৰ জন্মদিনৰ লগত সংগতি ৰাখি 14 নৱেম্বৰ দিনটো সমগ্ৰ ভাৰতবৰ্ষৰ শিশু দিৱস হিচাপে পালন কৰি অহা হৈছে জৱাহৰলাল নেহৰুৱে তেওঁৰ মাক দেউতাকৰ একমাত্ৰ সন্তান আছিল তেওঁৰ পিতৃৰ নাম আছিল মতিলাল নেহৰু আৰু মাতৃৰ নাম আছিল সুৰাপা ৰাণী নেহৰু পণ্ডিত নেহৰু ভাৰতীয় জাতীয় কংগ্ৰেছৰ সাধাৰণ সম্পাদক আছিল তাৰোপৰি তেওঁ কেইবাৰো কংগ্ৰেছৰ সভাপতিৰ আসন গ্ৰহণ কৰিছিল বা অলংকৃত কৰিছিল 1955 চনত ভাৰত চৰকাৰে তেওঁক দেশৰ সৰ্বোচ্চ সন্মান ভাৰত ৰত্ন বঁটাৰে সন্মানিত কৰে 17 বছৰ ভাৰতৰ প্ৰধানমন্ত্ৰী হৈ থকা নেহৰু 1964 চনৰ 27 মে তাৰিখে পৰলোক প্ৰাপ্তি হয় অৰ্থাৎ শিশুসকল কেৱল এখন ঘৰৰে নহয় দেশৰো ভৱিষ্যত আজি শিশু কালিলৈ দেশৰ ধৰণী শিশুসকল জাতিৰ অমূল্য সম্পদ পণ্ডিত নেহৰুৱে বিশ্বাস কৰিছিল যে শিশুসকলক সুস্থ নাগৰিক হিচাপে গঢ়ি তুলিব পাৰিলেহে দেশৰ প্ৰগতি সম্ভৱ হ'ব শিশুসকলৰ লগতে নেহৰুৱে গোলাপ ফুল খুব ভাল পাইছিল সৰল আৰু নিষ্পাপ শিশুসকলক তেওঁ গোলাপৰ কলিৰ লগত তুলনা কৰিছিল এপাহ ফুল প্ৰস্ৰাৱিত হৈ সুবাস বিলাবৰ বাবে যেনেকৈ সাৰ পানীৰ প্ৰয়োজন ঠিক তেনেদৰে শিশুসকলক দেশৰ মানৱ সম্পদ হিচাপে গঢ়ি দিবলৈ হ'লে তেওঁলোকৰ দৈহিক মানসিক উৎকৰ্ষ সাধনৰ প্ৰয়োজন পণ্ডিত নেহৰু সৰ্বদা শিশুসকলৰ সৰ্বাংগীন বিকাশৰ বাবে সচেতন আছিল তেওঁ আশা কৰিছিল প্ৰত্যেকজন শিশুৱে একজন উপযুক্ত নাগৰিক হিচাপে গঢ় লওক আজি 2018 বৰ্ষৰ 14 নৱেম্বৰ শিশু দিৱসৰ পবিত্ৰ ক্ষণত পণ্ডিত নেহৰুলৈ শ্ৰদ্ধা নিবেদন কৰিলোঁ আৰু শিশুসকললৈ যাচিলোঁ অজস্ৰ কামনা এতিয়া কথাটো হ'ল যদি তোমালোকে 2022 বৰ্ষৰ 14 নৱেম্বৰত শিশু দিৱস পালন কৰি আছা তেনেহ'লে তোমালোকে ইয়াতে 2018 ঠাইত 2022 বৰ্ষৰ 14 নৱেম্বৰত দি বাকীখিনি তোমালোকে কৈ দিবা যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিছে তেন্তে নিশ্চয় লাইক কমেণ্ট কৰিবা কিবা নুবুজা থাকিলে তথাপিও কমেণ্ট কৰিবা আৰু যদি চেনেলটোত নতুন হৈ থাকা তেন্তে ছাবস্ক্ৰাইব কৰিবা তো আজিলৈ এইখিনিয়ে পিছত তোমালোকৰ এনেধৰণৰ আকৌ কিবা ভাষণৰ প্ৰয়োজন হ'লে ভিডিঅ'ত কমেণ্ট কৰিবা মই আনিবলৈ চেষ্টা কৰিম তো আজিলৈ এইখিনিয়ে ধন্যবাদ